नमस्कार स्वागतम जानसो आसाम एग्जाम अन्यता नतुन भिडिओ लय आरो आजि आपनलोगर बारे लय आइसु अहोमत हबलगा डीएचएस आरो डायरेक्ट रिक्रुटमेन्टर जिबोर एग्जाम आसे ए एग्जाम हमहर सहाय हुआ कय केतमान साधारण ज्ञानर प्रश्न ए नेधरन प्रश्न समूह परीक्षात आगते अहा देखा गयसे बा नेधरन प्रश्न समूह आहे गतिके प्रश्न किता शेष लगे चाय थाकिबो आरो आपनलोगे भिडिओ एटा मक टेस्ट हिसाबै लबो पारे आपनलोगे मय उत्तर कोआर आगते प्रश्न तो उत्तर तो पारे जत्न कबले और शेष कईटार उत्तर शुद्ध दिले सीट कब प्रथम प्रश्न तो किस सौ ग्लुकोज शरीर कि हिसाब से संचित होने जाने कमेन्ट करक भिडिओ पज कर शुद्ध उत्तर हम अपन डी ग्लाइकोजेन ग्लुकोज शरीर आम शरीर ग्लुकोज ग्लाइकोजेन हिसाब से संचित होते तार पास कि एड्स रोग कारक कि किहर कारण एड्स रोग है अपन सी हम शुद्ध भाईरास एड्स एट भाईरासजनित कारण और यार शुद्ध उत्तर हम अपन सी भाईरास एड्स एविध भाईरासजनित रोग भाईरासर एड्स रोग बियपे तार पास प्रश्न आसे गसर पात सेउजिया हर कारण कि साधारण गसर पातबूर सेउजिया हुआ देखा जाए किहर शुद्ध उत्तर हम अपन डी क्लोरोफिल गसर पात थका क्लोरोफिलर गसर पातबूर सेउजिया देखा जाए तार पास प्रश्न आसे देहर कोषर विषय अध्ययन कर विभाग तो कि क्या है देहर जब कोष आसे तार विषय जी विभाग अध्ययन करा है तक क्या है हिस्टोलॉजी अपशन सी हम शुद्ध हिस्टोलॉजी क्या है तार पास आसे तलर कौन तो ग्रीन हाउस गेस नहय मिथेन नाइट्रास अक्साइड कार्बन डाइऑक्साइड और हाइड्रोजेन यार कौन तो एटा ग्रीन हाउस गेस नहय शुद्ध उत्तर हम अपन डी हाइड्रोजेन हाइड्रोजेन तो ग्रीन हाउस गेस नहय तार पास आसे सोडा पानी थका जौगटो हल कार्बनिक एसिड सालफ्यूरिक एसिड कार्बन डाइऑक्साइड नाइट्रास एसिड कौन तो हम शुद्ध उत्तर हम अपन सी कार्बन डाइऑक्साइड सोडा पानी कार्बन डाइऑक्साइड यू जौग थे तार पास आसे कम्पिउटार आई सी बुलिले कि बुझा माने कम्पिउटार थका आई सी जे ए आई सी खन सम्पूर्ण नाम तो कि कब लगे सम्पूर्ण नाम कि हम सम्पूर्ण नाम हम अपन ए इंटीग्रेटेड सार्किट हल आई सी फुल फर्म आम कौ आई सी बेहद हल आई सी हल इंटीग्रेटेड सार्किट तार पास प्रश्न आज भूमिकम्पर मान निर्देशक जंत्रटर नाम कि भूमिकम्प जोखा जंत्रटर नाम कि शुद्ध उत्तर हम अपन ए सिसमोग्राफ सिसमोग्राफ बुली कोआ है बा सिस्मोग्राफ बुली कोआ है भूमिकम्पर मान जोखा जंत्रटुक तार पासर प्रश्न आछे टेलीफोनर आविष्कारक कोन टेलीफोन कोने आविष्कार करिसिल निश्चय आपनलोके जाने शुद्ध उत्तर हम अपन ए ग्राहम बेले टेलीफोन आविष्कार करिसिल तार पिछत आछे बाइसाइकेलर आविष्कारक कौन बाइसाइकेल कोने आविष्कार करिसिल शुद्ध उत्तर हम अपन डी जॉन भेनिसे बाइसाइकेल आविष्कार करिसिल अपन डी हम शुद्ध तार पास प्रश्न आछे फादर अफ कम्पिउटार बुली काक कोआ है फादर अफ कम्पिउटार बुली अपन ए हम शुद्ध चार्ल्स बेबेजक कोआ है तार पिछत आछे सूर्यर किमान शतांश हाइड्रोजेन माने सूर्यत किमान शतांश हाइड्रोजेन पुआ जाए शुद्ध उत्तर हम अपन डी 75% और ये हाइड्रोजेन हल सूर्यर इंधन जी ज्वलि थके तार पास प्रश्न आसे बसर आटाइतक छुटी दिन तो कौन तो दिन आटाइतक छुटी है बसरटर भर शुद्ध उत्तर हम अपन ए 22 डिसेम्बर दिन तो बसर आटाइतक छुटी दिन तार पिछत आसे पृथिवीर पुरा चंद्रर दूरत्व किमान शुद्ध उत्तर हम अपन सी 384,400 किलोमीटर दूरत्व आम पृथिवीर पुरा चंद्रलय
তাৰ পাছৰ প্ৰশ্নটো কি আছে চাওক, বছৰৰ আটাইতকৈ দীঘল দিনটো হ'ল কোনটো দিন আটাইতকৈ দীঘল? আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 21 জুন। 21 জুন তাৰিখটো বছৰৰ আটাইতকৈ দীঘল দিন। তাৰ পাছৰ প্ৰশ্ন আছে, প্ৰথম ভাৰতীয় মহাকাশচাৰী কোন আছিল? ৰাকেশ শৰ্মা, কল্পনা চাওলা, ইউৰি গাগৰিন নে ওপৰ এটাও নহয়। আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ৰাকেশ শৰ্মা, তেওঁ আছিল প্ৰথমগৰাকী ভাৰতীয় মহাকাশচাৰী। আটাইতকৈ বুদ্ধিমান স্তন্যপায়ী জীৱ হ'ল কোনটো? স্তন্যপায়ী জীৱ অপশ্যন বি হ'ব শুদ্ধ, ডলফিন। তাৰ পাছৰ প্ৰশ্ন আছে, ষ্টপ ৱাটছৰ লঘিষ্ঠ জোখ, ষ্টপ ৱাটছৰ আটাইতকৈ সৰু জোখটো কিমান? শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 0.01 ছেকেণ্ড। এইটো হ'ল ষ্টপ ৱাটছৰ আটাইতকৈ একেবাৰে সৰু জোখ। পাছৰ প্ৰশ্ন কি আছে, পূৰ্ণবয়স্ক মতা মানুহৰ তেজত সাধাৰণতে থকা হিমগ্লবিনৰ পৰিমাণ কিমান? চাৰিটা অপশ্যনৰ পৰা শুদ্ধ উত্তৰটো কমেণ্ট কৰক পাৰিলে। আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 15.5 গ্ৰাম ডেচিলিটাৰ, 1 ডেচিলিটাৰত 15.5 গ্ৰাম থাকে হিমগ্লবিন। তাৰপাছত আছে, তলৰ কোনবিধ পূৰ্ণ ফুল পৰিজীৱী নহয়, তলৰ কোনবিধ পূৰ্ণ ফুল পৰিজীৱী নহয়, কমেণ্ট কৰক যদি পাৰে। অপশ্যন এ হ'ব ভিজকাম, ভিজকাম পূৰ্ণ ফুল পৰজীৱী নহয়। তাৰপিছত আছে, তলৰ কোনটো অমেৰুদণ্ডী প্ৰাণী যাৰ মেৰুদণ্ড নাই, তলৰ পৰা কোনটো হ'ব? আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন চি জোক, জোক এটা অমেৰুদণ্ডী প্ৰাণী এই চাৰিটাৰ পৰা। তাৰপাছত আছে, মূলৰ দ্বাৰা শোষিত পানীৰ কিমান শতাংশ সালোক সংশ্লেষণত ব্যৱহৃত হয়? মূলৰ দ্বাৰা মানে শিপাৰ দ্বাৰা শোষিত পানীৰ কিমান শতাংশ সালোক সংশ্লেষণত উদ্ভিদে ব্যৱহাৰ কৰে? শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 1 শতাংশ পানীহে মূলে ব্যৱহাৰ কৰে সালোক সংশ্লেষণৰ বাবে। তাৰপাছত আছে, তলৰ কোনটো ইণ্টাৰনেটৰ লগত জড়িত নহয়? চাৰিটা অপশ্যন আছে, ৱৰ্ল্ড ৱাইড ৱেব মানে WWW, তাৰপিছত আছে ইমেইল, চি ডি ৰোম আৰু HTTP। ইয়াৰ পৰা কোনটো ইণ্টাৰনেটৰ লগত জড়িত নহয়? শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, এইটো ইণ্টাৰনেটৰ বস্তু নহয়, চি ডি ৰোম এইটো এটা কম্পিউটাৰৰ বস্তু আৰু বাকীকেইটা ইণ্টাৰনেটত আমি পাই থাকোঁ। তাৰপিছত আছে, বিশ্ব জনসংখ্যা দিৱস কিমান তাৰিখে পালন কৰা হয়? বিশ্ব জনসংখ্যা দিৱস আমি জানিবলগীয়া, এইটো কিমান তাৰিখে? অপশ্যন চি হ'ব শুদ্ধ, 10 ডিচেম্বৰ তাৰিখে বিশ্ব জনসংখ্যা দিৱস পালন কৰা হয়। তাৰপিছত আছে, পানীৰ ৰাসায়নিক সংকেতটো হ'ল, অতি সহজ প্ৰশ্ন এইটো, পানীৰ ৰাসায়নিক সংকেত কি হ'ব? উত্তৰ হ'ব অপশ্যন বি H2O। তাৰপিছত আছে, ফল মূল পকাবৰ বাবে কি গেছ ব্যৱহাৰ কৰা হয়? মিথেন, ইথিলিন, মিথিলিন নে এচিটাইলিন, কোনটো গেছ ব্যৱহাৰ কৰা হয়? অপশ্যন বি হ'ব শুদ্ধ, ইথিলিন, এই গেছবিধ ফল মূল পকাবৰ বাবে ব্যৱহাৰ কৰা হয়। তাৰ পাছৰ প্ৰশ্ন আছে, তলৰ কোনটো মৌল সকলো ধৰণৰ এচিডত পোৱা যায়? কাৰ্বন, হাইড্ৰজেন, ছালফাৰ আৰু অক্সিজেন, কোনটো হ'ব শুদ্ধ, কমেণ্ট কৰক। আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কাৰ্বন, কাৰ্বন যিটো মৌল সকলো ধৰণৰ এচিডতে থাকেই। তাৰ পাছৰ প্ৰশ্ন আছে, কোনটো ধাতু পানীত জ্বলি উঠে? লিথিয়াম, ছডিয়াম, বেৰিয়াম, এলুমিনিয়াম, কোনটো হ'ব শুদ্ধ, কমেণ্ট কৰক। শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ছডিয়াম, ছডিয়াম ধাতু পানীত জ্বলি উঠে। তাৰপাছত আছে, প্ৰথম মেইন ফ্ৰেম কম্পিউটাৰটোৰ নাম কি? ইউনিক, এনাইক, ব্ৰেইনিয়া নে ফান্ট্ৰিয়া, এই চাৰিটাৰ পৰা কোনটো হ'ব শুদ্ধ? অপশ্যন বি হ'ব শুদ্ধ, এনাইক নামৰ যিটো কম্পিউটাৰ এইটো হ'ল প্ৰথম মেইন ফ্ৰেম কম্পিউটাৰ। ট্ৰেঞ্জিষ্টৰ কোনটো দশকত আৱিষ্কৃত হৈছিল? বৈদ্যুতিক চাৰ্কিটত ট্ৰেঞ্জিষ্টৰ নহ'লে কাম নহয়, এই ট্ৰেঞ্জিষ্টৰ কোনটো দশকত আৱিষ্কৃত হৈছিল? আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 1940 দশকত ট্ৰেঞ্জিষ্টৰ আৱিষ্কাৰ হৈছিল। তাৰ পাছৰ প্ৰশ্ন আছে, তলৰ কোনটো ধাতু ডাঙৰ চহৰ প্ৰদূষণৰ অন্যতম কাৰক? ক্ৰোমিয়াম, সিহ, তাম নে কেডমিয়াম, কোনটো ধাতু? আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন বি সিহ, এই ধাতুটো ডাঙৰ ডাঙৰ চহৰবোৰৰ প্ৰদূষণৰ অন্যতম কাৰণ হয়। সাধাৰণতে মানুহৰ দেহত থকা ক্ৰম'জমৰ সংখ্যা কিমান?
চল্লিছ তেইছ বিয়াল্লিছ নে ছয়চল্লিছ। এইখিনিতে মানুহে এটা ভুল কৰে যে ক্ৰমজমৰ সংখ্যা সুধিছে ইয়াত আৰু কেইযোৰ ক্ৰমজম সোধা নাই। যদি আমাক সংখ্যা সোধে তেতিয়াহ'লে কি হ'ব, শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি 46। আৰু যদি আমাক কেইযোৰ থাকে সোধে তেতিয়াহ'লে হ'ব অপশ্যন বি 23। 23 যোৰ থাকে মানে 46টা ক্ৰমজম থাকে। তাৰপিছত আছে ইউ পি এছ মানে কি, কম্পিউটাৰত ইউ পি এছ মানে কি সুধিছে, আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন বি আনইণ্টাৰাপ্টেড পাৱাৰ ছাপ্লাই, যাক আমি ইউ পি এছ বুলি কওঁ। তাৰপিছত আছে তলৰ কোনটো জনপ্ৰিয় অপাৰেটিং ছিষ্টেম, অপশ্যন এ উইণ্ড'জ, ডচ, লিনাক্স নে অপশ্যন ডি চি প্লাছ প্লাছ। কোনটো এটা জনপ্ৰিয় অপাৰেটিং ছিষ্টেম, শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, প্ৰায় উইণ্ড'জে ব্যৱহাৰ কৰা হয় আৰু সেইবাবে এইটো জনপ্ৰিয় অপাৰেটিং ছিষ্টেম। তাৰপিছত আছে কম্পিউটাৰৰ মগজু বুলি কোনটো অংশক কোৱা হয়, মনিটৰ, কীবৰ্ড, চি পি ইউ নে মাউছ। ইয়াৰ পৰা কোনটো কম্পিউটাৰৰ মগজু বুলি কোৱা হয়, অপশ্যন চি হ'ব শুদ্ধ, চি পি ইউ। চি পি ইউক কম্পিউটাৰৰ মগজু বুলি কোৱা হয়, চি পি ইউ নহ'লে কম্পিউটাৰ নহ'ব, কাৰণ চি পি ইউতে গোটেই কামখিনি হয় এটা কম্পিউটাৰৰ। তাৰপিছত আছে কম্পিউটাৰৰ ৰোম মানে কি, আৰ অ' এম, ৰোম মানে কি, ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ৰিড অনলি মেমৰি। ৰোমৰ সম্পূৰ্ণ নাম ৰিড অনলি মেমৰি, মনত ৰাখিব। আৰু একেবাৰে শেষৰ প্ৰশ্ন এইটো, পৃথিৱীৰ প্ৰথম গাণনিক যন্ত্ৰটোৰ নাম কি আছিল, মানে কেলকুলেটৰ বুলিও ক'ব পাৰি, এই নাম কি আছিল তাৰ নাম, অপশ্যন চি হ'ব শুদ্ধ, এবাকাচ বা এবেকাচ বুলিও কোৱা হয়। এইটো আছিল পৃথিৱীৰ প্ৰথমটো গণনা কৰা যন্ত্ৰ। আৰু এইকেইটা আছিল আজিৰ কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্ন। প্ৰশ্নৰ কেইটা আপোনালোকে শুদ্ধ দিব পাৰিলে বা কেইটাৰ উত্তৰ আপোনালোকে আগৰ পৰাই জানিছিল সেইটো কমেণ্ট কৰি ক'ব। প্ৰশ্নকেইটা যদি গুৰুত্বপূৰ্ণ আৰু দৰকাৰী বুলি ভাবে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰক আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। চেনেলটোলৈ যদি নতুনকৈ আহিছিল ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।